হেল্ল' অকণিহঁত, মই আইমা পালোহি দেই সাধুঘৰ। আজি তোমালোকলৈ এটা ধুনীয়া সাধু লৈ আহিছোঁ, শুনিবা দেই মন দি। এখন গাঁৱত মালতী আৰু গোপাল নামৰ এহাল বুঢ়া বুঢ়ী বাস কৰিছিলে। তাতো ল'ৰা ছোৱালী নাছিলে। তাহাঁতি কি কৰে, দুয়োটাই আৰু ভাত পানী খায়, বুঢ়াই কাম কৰে, বুঢ়ীয়েও কাম কৰে, এনেকৈ থাকে। কিন্তু বুঢ়ীৰ এটা বৰ বেয়া স্বভাৱ আছিলে। তাই কি খায় জানা, মালতীয়ে তামোল খায়। তামোলো আকৌ কিহত খুন্দে কোৱাচোন, খুন্দনা দেখি জানেনে, খুন্দনা কি কৰে জানা, তাই ভাত পানী ৰাতিপুৱা প্ৰথমতে চাহ খাই উঠিয়ে তাই চোতালত বহি লয়, লৈ খুতৰি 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 তাৰপিছত আকৌ তামোলখিনি উলিয়াই কেনেকৈ চৰক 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 তেনেকৈ তামোলখিনি লৈ ইয়াতে হামকে খাই আকৌ মুখখনৰ ভিতৰত তামোলখিনি কেনেকৈ কৰে, মচক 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 পিকখিনি পেলাই দিয়ে। দিনে ৰাতিয়ে এই খটক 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 চুৰুক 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 হম মচক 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 ফু, এই শব্দ শুনি শুনি বুঢ়াৰ না দিনত টোপনি আহে না ৰাতি টোপনি আহে। কাৰণ ৰাতি ভাত খাই উঠিও বুঢ়ীয়ে আকৌ কি কৰে, তাৰপিছত কি কৰে, চৰক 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 কৰাৰ পিছতে মামোলখিনি ইয়াত লৈ হাম মচক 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 বুঢ়াই কপালে মোৰে হাত দি বহি থাকে আৰু চোতালতে। হে হৰি, মই কি কৰোঁ, এই বুঢ়ী মানা কৰিলেওতো তামোল বন্ধ নকৰে। সি এদিন এনেকৈ দুখ কৰি বহি থাকোঁতে সেইপিনেদি কণপিতৌ আহি আছিলে। কণপিতৌ হৈছে সেইখন গাঁৱৰ একদম হিৰো, একদম লিডাৰ। সি আৰু আহি পেলাই সুধিলে, সি অ' খুৰা কি হৈছে, মন চন মাৰি দেখোন বহি আছ, কি কবি অ' কি কবি, তোৰ এই খুদিয়েৰে দিনে ৰাতিয়ে খটক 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 মচক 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 মচক, তাৰ মাজত আকৌ চুৰুক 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 ফু, এই কৰিয়েই গোটেই দিন ৰাতি মোৰ টোপনি নাইকিয়া কৰি পেলাইছে। অ' বোপাই কণ্টিলৌ, মই কি কৰোঁ কচোন, তই মোক এটা উপায় দে। তেতিয়া কণ্টিলৈ ক'লে, অ' ঠিক আছে বাৰু খুৰা, এটা কাম কৰকচোন, আপুনি আপোনাৰ ঘৰত বাৰু গৰু আছেনে? বুঢ়াই বাহাদুৰী আৰু, গৰু আছে ঘৰতে, ছাগলী আছে, মেকুৰী আছে, কুকুৰ আছে, কি নাই লগে লগে ক'লে, অঁ কেলেই নাথাকিব, মোৰ ঘৰত গৰু আছে নহয়, গৰু একগোহালি আছে, কওঁ এতিয়া কি কৰিব লাগে। অঁ আপুনি এটা কাম কৰক, তাৰ পৰা এটা গৰু লৈ আহক, আনি আপুনি আপোনালোকৰ শোৱা ৰুমত বান্ধি থওক, চাবচোন কাইলৈ কি দেখে আপুনি বা কেনেকুৱা লাগে আপোনাৰ। ঠিক আছে মই বাৰু এতিয়া যাওঁ। অঁ যা যা, মই আনো ৰ গৰু এটা। এটা গৰু গোহালিৰ পৰা টানি টানি আনিলে আৰু বুঢ়াই, কৰি পেলাই সি ৰুমটোৰ ভিতৰলৈ গ'ল। তাক যেতিয়া ৰুমটোৰ ভিতৰত বন্ধ কৰি থ'লে, গৰুটোৱে ভাবিছে, আজি মই ক'ত সোমালোহি। সি আৰু হেম্বেলিয়াবলৈ ধৰিলে, হেম্বে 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 হেম্বে।
তাৰপিছতে বুঢ়ীয়ে আকৌ ধৰিলে নহয় তামোলত, চুৰুক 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 মচক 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 মচক। বুঢ়াই বোলে হ'ল এতিয়া, খটক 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 খটক, চুৰুক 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 চুৰুক, মচক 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 মচকত মই অতিষ্ঠ হৈ এতিয়া আৰু এটা গোলক গ্ৰহ চপাই ল'লোঁ। এইটোৱে দেখোন আৰু চিঞৰে, হাম্বা হাম্বা হাম্বা। বুঢ়াৰ উপায় নাইকিয়া হ'ল আৰু। সি এনেকৈ তিনিদিনমান থাকিলে, থাকি পেলাই আকৌ কণ্টিলক মতাই আনিলে। এইবাৰ কণ্টিল আহি সুধিলে, হা খুৰা কিয় মাতিছিলে মোক কওক। কণ্টিল, তই কি কৰিলি এইখন কচোন, এতিয়া মোক কি খটক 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 চলি থাকোঁতে আকৌ হেম্বে হেম্বে হেম্বে, সেইটোও দেখোন লম্ভিলে, মই এতিয়া কি কৰোঁ। সি বোলে, খুৰা আপুনি এটা কাম কৰক, আপোনাৰ ঘৰত ছাগলী আছেনে? নহ'ব মোৰ ঘৰত ছাগলী, একোহালে ছাগলী আছে? অঁ একোহালি নালাগে বাৰু, আপুনি এই এটা ছাগলী তাৰ পৰা আনক আৰু আপোনাৰ ৰুমত বান্ধি থওক। বোলে তই আৰু কি দিছ উপায় মই নাজানো, উপায় হ'ব বাৰু মই এটা ছাগলীও বান্ধি থওক। সেইবুলি লৈ আহিলে আৰু ছাগলী, ছাগলী নাহে বুঢ়াই টানে, ছাগলী নাহে বুঢ়াই টানে। থলে ছাগলীটো, এইবাৰ কি হ'ল কোৱাচোন, ৰাতিপুৱাৰ পৰা থাক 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 থাক, চুৰুক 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 চুৰুক, তাৰপিছত মচক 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 মচক, আৰু তাৰপিছত ছাগলীটোৰ চিঞৰ। ইপিনে বুঢ়াৰ মূৰ ঘূৰাই চোতালতে লান খাই পৰিলে। সি শুব নোৱাৰে, না দিনত শুব পাৰে না ৰাতি শুব পাৰে, না ৰাতিপুৱা সি শান্তিৰে উঠিব পাৰে। গোটেইকেইটাইতো বিৰাট দিগদাৰী কৰিবলৈ ধৰিলে, তাৰ খঙে মূৰৰ চুলি পালেগৈ। সি মাতা আনিলে আকৌ কণ্টিলক, সুধিলে তই কি এইবিলাক উপায় দিছ, গোটেই এতিয়া দেখোন একেবাৰে এটা নহয় দুটা নহয় তিনিটাৰ চিঞৰত মই আজি শুব নোৱাৰা হৈ গৈছোঁ, তই কি ব্যৱস্থা কৰিলি? মই ক'ব নোৱাৰোঁ দেই এইবিলাক তই কি কৰিছ। এটা কাম কৰক খুৰা, আপোনাৰ ঘৰত বাৰু কুকুৰ আছেনে? কুকুৰ কেলৈ নাথাকিব, এজাক কুকুৰ এই পদূলিৰ মুখত থাকে, পিছপিনে থাকে, তাহাঁতি মোৰ ঘৰ ৰখীয়া, এতিয়া মই কুকুৰ কি কৰিব লাগিব? আপুনি এটা কাম কৰক, এই কুকুৰো লৈ আহক, এটা আনি তাতে বান্ধি থওক। সেইবাৰ কুকুৰ চাব বাৰু আপোনাৰ চব ঠিক হৈ যাব, মই কৈছোঁ নহয় আপোনাক একো দিগদাৰি নহয়। এইবাৰ বুঢ়াই আৰু কুকুৰটো কলিয়স কলিয়স পকিয়স পকিয়স কলিয়স কলিয়স উচ বুলি কুকুৰটো এটা মাতি আনিলে। কুকুৰটোও তাত থৈ দিলে ৰুমটোত সোমোৱাই। এইবাৰ আৰু আৰু বঢ়িয়া হ'ল, খটক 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 খটক, চুৰুক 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 চুৰুক, মচক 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 ফু। তাৰপিছতে আৰম্ভ হ'ল পে হাম্বা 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 হাম্বে হাম্বে, তাৰপিছত বুঢ়া এবাৰ
সঁচাকেই বেহুচ হৈ পৰি গ'ল। গাঁৱৰ মানুহ সব আহিলে, আহি পেলাই বোলে এইটো কোনে দিলে এনেকুৱা ব্যৱস্থা, কণ্টিলক মাতি আনিলে, আনি পেলাই তই এইবিলাক কি কাম কৰিছ, তে দেখোন ইয়াৰ মৰণ হ'ব এতিয়া, বুঢ়া মৰি যাব এতিয়া। অঁ সি তেতিয়া ক'লে, বাৰু আজি কুকুৰটো খুলি দে। সেই কুকুৰটো খুলি দিলে, কুকুৰ এইবাৰ নাইকিয়া হ'ল, কিন্তু সেইকেইটাতো আছে, খটক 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 খটক, চুৰুক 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 চুৰুক, মচক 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 মচক, ফু বুঢ়াই বোলে, হে হৰি, কি কপাল মোৰ, মই কেনেকে থাকিম এতিয়া, পিছদিনাখন কণ্টিলক আকৌ মতাই আনিলে, সি বোলে এইবাৰ ছাগলীটো পঠিয়াই দিয়া। ছাগলীটো ঘৰৰ পৰা উলিয়াই দিলে, এইবাৰ দুটা বস্তুৱে কাম কৰি থাকিলে, এটা হৈছে খটক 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 খটক, আৰু ইপিনে হেম্বে হেম্বে হেম্বে। দুদিনৰ পিছত কণ্টিলৈ গ'লে এইবাৰ গৰুটোকো বাহিৰ কৰি দিয়া। এইবাৰ গৰুটোকো বাহিৰ কৰি দিয়াৰ পিছত, কি ভাল লাগিছে, শান্তি মোৰ শান্তি মোৰ শান্তি বুলি কৈ বুঢ়াই কি কৰিলে, এখন বিচনীৰে বিচি বিচি বাৰান্দাত বহি থাকিলে। মোৰতো ইমান ঠাণ্ডা লাগিছে বুঢ়াৰ, আহা, আজি বহুত দিনৰ মূৰত মোৰ আজি শান্তি। ইপিনে কিন্তু বুঢ়ীয়ে কি কৰি আছিলে, বুঢ়াৰ শান্তিত চুৰুক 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 চুৰুক, মচক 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 মচক। কিন্তু বুঢ়াই এবাৰ বুঢ়ীক একো নক'লে, বুঢ়ীৰ এই খটক খটক শব্দটো এবাৰ বুঢ়াক খুব ভাল লাগিলে। বুঢ়ীক ক'লে, তই সদায় তামোল খাবি, তই সদায় খাবি, তই ৰাতিপুৱাও খাবি, দুপৰীয়াও খাবি, ৰাতিও খাবি, আৰু মই এতিয়াৰ পৰা আৰামছে শুই যাম। কেনেকুৱা লাগিলে সাধুটো শুনি মোক জনাবা তোমালোকে দেই, বুঢ়া বুঢ়ী আৰু খুন্দনামাৰী। আহা বঢ়িয়া লাগিলেনে সাধুটো শুনি, গতিকে ইমানবিলাক গণ্ডগোলৰ পিছত যেতিয়া বুঢ়ীয়ে আকৌ খটক খটকটো শুনিলে, বুঢ়াই কিন্তু আনন্দহে পালে মনত। ভাল লাগিলেনে সাধুটো শুনি, সাধুটো শুনি কেনেকুৱা পালা মোক জনাবা দেই, আৰু কেনেকুৱা সাধু তোমালোকক ক'ব লাগে মোক লিখিবা দেই। আজিলৈ বাই বাই কওঁ নেকি বাৰু, ভালে থাকিবা দেই তোমালোক সববিলাক, আৰু মোলৈ উত্তৰ লিখিবা সাধুটো শুনি কেনেকুৱা পালা। বাই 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 বাই।